আপুনি যদি অনলাইন শ্বপিং কৰে, অনলাইনত কাপোৰ কিনে, যিকোনো বস্তু কিনে, তেনেহ'লে ফটোটোৰ ফালে ভালদৰে চাওক। মই ফ্লিপকাৰ্টৰ পৰা এটা চোলা অৰ্ডাৰ কৰিছিলোঁ 439 টকা, কিন্তু চেম চোলাটোৱে মই বেলেগ এটা এপছত যাই কিনে অৰ্ডাৰ কৰিছিলোঁ আৰু ডেলিভাৰো হৈছে, সেইটো হৈছে 245 টকা। তো আপোনালোকে গম পালে কিমানখিনি ডিফাৰেঞ্চ আছে। তো তেনেহ'লে আপুনিও যদি অনলাইন শ্বপিং কৰে, তো আপুনি একবাৰ ট্ৰাই কৰি চাব পাৰে সেই এপছটো। আৰু সেই এপছটোৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দিছোঁ আৰু এই ভিডিঅ'টোৰ পিন কমেণ্টত দিয়া আছে। তো যাওক আৰু একবাৰ ট্ৰাই কৰি চাওক, ডাউনলোড কৰক সেই এপছ। ইমান টাইম হৈ গ'ল, আহি পোৱা নাইচোন, এটা ফোনে কৰোঁ। হেল্ল', কিমান টাইম আৰু, যেতিয়াৰ পৰা ৰৈছোঁ, আহা দিয়া আহা। বহুত সময় ৰখিলা নেকি? না না, অলপ ৰখিছোঁ। নাই মানে এই দেৰি হ'ল, মানে লগৰ ল'ৰা এটা পালোঁ, সি এৰিয়ে দিয়া নাই, সেইকাৰণে অলপ দেৰি হৈ গ'ল। বাকী দেউতাইতো কৈছে তোমাক কথাখিনি? কৈছে, আৰু দেউতাই তোমাক বহুত পচন্দ হৈছে, আৰু দেউতাৰ পচন্দক মই না কৰিব নোৱাৰোঁ, সেইবাবে মই তোমাক ভালেই লাগিছে। এইটো মন দুখো, স্কুটাৰ গেৰেজত মনে কি স্কুটাৰ গেৰেজত কাম কৰে নেকি? কোৱা, কিয় মাতিলা? তুমি যে স্কুটাৰ গেৰেজত কাম কৰা, মোক কিয় কোৱা নাছিলা? তুমিতো সোধাও নাছিলা ন মোক, আৰু তোমাৰ দেউতা জানেচোন। মই দেউতাই জানে, মইতো গম নাপাওঁ। স্কুটাৰ গেজত কাম কৰিলে কি হ'ল এতিয়া? মোৰ এটা সন্মানৰ কথা আছে ন, মই মোৰ লগৰ পৰা কি বুলি চিনাকি কৰি দিম? চোৱা, মোৰ মনত কামৰ সৰু কোনো সৰু ডাঙৰ নাই, কাম কামেই। আৰু মই কোনো বেয়া কাম কৰি নাই, চুৰ কৰা নাই, লগত কৰা নাই। মই গেজত কাম কৰোঁ কাৰণে মই গেজৰ কামবিলাক জানো, সেই হিচাপত কাম কৰি থাকোঁ আৰু সেইমতে ঘৰখন চলি থাকে। মই কি মোৰ লগৰ পৰা গেৰেজত কাম কৰা বুলি চিনাকি কৰি দিম? মই কি কৰিম এতিয়া? হ'ব দিয়া, উপায়টো নাই, দেউতাৰ চইচ। মোনে স্কুটাৰ গেজত কাম কৰ বুলি গম পালে
মই কেতিয়াও বিয়াৰ কাৰণে মাতি নহ'লোঁ হয়। কিন্তু এতিয়া দেউতাৰ কথাও পেলাব নোৱাৰোঁ। আৰু যদি মই দেউতাৰ কথাত অমান্তি হওঁ, দেউতা বহুত দুখ পাব। এনেকুৱা কিবা এটা কৰিব লাগিব যাতে সি মোক নিজে নিজে বাদ দি দিয়ে। হেল্ল' অঁ হেল্ল' মোন ক'ত আছা? মই গেৰেজতে। আহাচোন, মই বহুত ইম্পৰ্টেণ্ট কথা এটা আছে তোমাৰ লগত। এতিয়া যাব নোৱাৰিম, মই হেৰিতে আছোঁ, গেৰেজতে আছোঁ। জলদি আহাচোন, কাম আছে কিবা। দে দে হ'ব দে, যাইছোঁ দে। দিয়া আহা। অঁ দাদা, মই আহিছোঁ ৰ'ব অলপমান। ইমান দৰকাৰ কি কাম আছিলে? আহিলা বলাচোন, ক'ত বলাচোন, কাম আছে বোলে। মোবাইলৰ দোকান দেখো, ইয়াতে কিয় আহিলা? অঁ, মাৰ্কেটত এটা নতুনকৈ মোবাইল আহিছে, দাম 25,000 টকা, তুমি মোক দিব লাগিব। 25,000 টকা দিমি মোবাইল? তোমাৰ মোবাইল আছে দেখো। এই এইটোচোন পুৰণ হৈ গ'ল, নতুনটো লাগিব। ইমান দামী মোবাইল চলাব নালাগে, এতিয়া মই দিব নোৱাৰোঁ। তুমি যদি মোক এতিয়াই দিব নোৱাৰা, বিয়াৰ পিছত কি দিবা? এতিয়া বৰ্তমান দিব নোৱাৰোঁ, মই পাছত দিম তোমাক, পিছত বিয়া পিছত বোলে নহয়, বিয়াৰ আগত হ'লেও দিম, বৰ্তমান মই দিব নোৱাৰোঁ। কাৰণ কিয়, বৰ্তমান পইচাৰ প্ৰয়োজন মানুহ। এতিয়া যদি মই সাধাৰণ মোবাইল এটা যদি 25,000 খৰচ কৰোঁ, আৰু তুমি জানাই মই কি কাম কৰোঁ, গেৰেজত কাম কৰোঁ, কিমানখিনি পইচা পাওঁ, পইচাৰ অলপমান হিচাপ কৰি চলিব লাগিব। দিম তোমাক, তুমি টেনশ্যন ল'ব নালাগে, তোমাক পাছত দিম, এতিয়া বৰ্তমান পইচাৰ প্ৰয়োজন মানুহ। সাধাৰণ মোবাইলটো তুমি দিব নোৱাৰা, মই যাওঁ, তুমি থাকা, বাই। ডক্টৰে কৈছে যে এই এক্সিডেণ্টত মমি বৰকৈ মূৰত আঘাত পাইছে, আৰু মূৰৰ এটা অপাৰেশ্যন কৰিব লাগিব মমি সুস্থ হ'বৰ কাৰণে। আৰু এই অপাৰেশ্যনটোত ডক্টৰে কোৱা মতে প্ৰায় 1,00,000 টকাৰ প্ৰয়োজন হ'ব। পইচা অলপ লাগিছিল। পইচা দিলোঁ নেকি? আৰু কিহৰ প্ৰয়োজন হ'ল তোৰ? সেইদিনা মানে আছিল, সেইদিনা আছে, কিন্তু অলপমান ইমাৰ্জেঞ্চি লাগিছিল। অঁ, কিমানমান লাগে? লাগিছিলতো 30,000 টকাই লাগিছিল। ইমানটো এতিয়া দিব নোৱাৰিম, তহঁতৰতো লকডাউন হৈছে, লকডাউনৰ কাৰণে বিজনেছো সেনেকুৱা আৰু। তহঁতেও 10,000মান লৈছে আৰু? 10,000 টকা দিয়কচোন, বাকী কিবা কৰিব লাগিব। আৰু মোৰ কিছু পইচা সাঁচি ৰখা আছিলে, দুয়োখিনি পইচা একগোট কৰিলোঁ, কিন্তু এতিয়ালৈকে অপাৰেশ্যনত যিখিনি টকাৰ প্ৰয়োজন সেইখিনি সম্পূৰ্ণ হোৱা নাই। হেল্ল' অঁ দা, এই আপোনালোকৰ ঘৰৰ বাহিৰত ৰাস্তাত দিয়ক, আহক, ওলাই আহক। গাড়ীখনটো চালাকে কি কয় এতিয়া আপুনি? গাড়ীখন কাম আছে দুপুৰ, কাম আছে কিছুমান, মানে গাড়ীখন বহুত দিন পৰি আছিল, পৰি থাকিলে গাড়ীখন চলা নাছিলোঁ মই, এতিয়া মানে মোৰ প্ৰয়োজন হোৱা কাৰণে মই বিক্ৰী কৰিব আছিলোঁ, একদম ইমাৰ্জেঞ্চি পইচাৰ প্ৰয়োজন। কিমানমান লাগে না চাওকচোন আপুনি, কি আপোনাৰ মতে কিমান দিব পাৰি সেইটো কওকচোন। মই 10,000মান দিব পাৰিম, কাম আছে না বহুত গাড়ীখনৰ? কাম আছে, 10,000 টকা হ'লে কম হৈ যায়, বহুত 15,000 কৰি দিয়ক। নাই দিয়া, 10,000 দিম, কাম আছে বহুত, কিবা অলপমান বাঢ়ি দিয়া কৰো। মোৰ মানে আপোনাক ইমান জোৰ নকৰিলোঁ হয়, মানে পইচাৰ প্ৰয়োজন আছে, একদম ইমাৰ্জেঞ্চি, সেইকাৰণে গাড়ীখন বিক্ৰী কৰিব আহিলোঁ। 12,000 হ'ব ন? দিয়ক, হ'ব দিয়ক, হ'ব দিয়ক। মই মোৰ পুৰণি বাইকখন বিক্ৰী কৰাৰ পিছতো মমিৰ অপাৰেশ্যনৰ কাৰণে যিখিনি টকাৰ প্ৰয়োজন সেইখিনি এতিয়ালৈকে একগোট হোৱা নাই।
শেষত মই উপায়হীন হৈ মই নিজে ব্যৱহাৰ কৰি থকা মোবাইলটো বিক্ৰী কৰিলোঁ। আৰু কিছু পইচাৰ প্ৰয়োজন আছিলে, সেইখিনি পইচা মই এজন বন্ধুৰ পৰা ধাৰত আনি মই মমিৰ অপাৰেশ্যনটো কৰালোঁ আৰু অপাৰেশ্যন ছাকচেছফুল হ'লে আৰু এতিয়া মমি লাহে লাহে সুস্থ হ'ব ধৰিছে। তথাপিও মোৰ বন্ধু মোক সহায় কৰিব নাহিল মোৰ বিপদৰ সময়ত, তুমি মোক সহায় কৰিলা। তুমি মোৰ কাৰণে বেষ্ট সংগী, আন কোনো হ'ব নোৱাৰে। মই তোমাক বহুত ভাল পাওঁ মন। সাধাৰণতে যিসকলে ফ্লিপকাৰ্ট বা এমাজনত শ্বপিং কৰে সেইসকলে ফ্লিপকাৰ্ট বা এমাজনতকৈ বহুত কম দামত বস্তু কিনিব পাৰিব। এটা এপছৰ লিংক দিছোঁ মই ডিছক্ৰিপশ্যন বক্সত আৰু লগতে পিন কমেণ্টত, সেই এপছটো ট্ৰাই কৰি চাওক এবাৰ। অন্য এপছত চাই বহুতখিনি কমত আপোনালোকে বস্তু কিনিব পাৰিব অনলাইন।